হেল্ল' এভৰি ওৱান মই মৃণাল ভাগৱতী বা পুঁজি হাইস্কুল অভায়পুৰীৰ সহকাৰী শিক্ষক মোৰ এই ভিডিঅ'টো ক্লাছ টেনৰ ছাত্ৰ ছাত্ৰীসকলৰ বাবে প্ৰস্তুত কৰিছোঁ ইয়াত মই তোমালোকৰ বিজ্ঞানৰ পাঠ্যপুথিৰ এক নম্বৰ অধ্যায়ৰ অন্তৰ্গত বিষয় ৰাসায়নিক বিক্ৰিয়াৰ প্ৰকাৰ এই সম্বন্ধে কিছু কথা ক'ম আগৰ ভিডিঅ'ত আমি সংযোজন বিক্ৰিয়াৰ বিষয়ে শিকিছোঁ এতিয়া আমি আন কেইটামান বি ৰাসায়নিক বিক্ৰিয়াৰ প্ৰকাৰ সম্পৰ্কে জানিম তেতিয়াহ'লে আহা আমি প্ৰথম বীযোজন বিক্ৰিয়াত ডিকম্পজিশ্যন ৰিয়েকশ্যন কাক কয় জানি লওঁ যি বিক্ৰিয়াত এটা মাত্ৰ বিক্ৰিয়ক পদাৰ্থ একাধিক সৰল বিক্ৰিয়াজাত পদাৰ্থলৈ ভাঙি যায় তাকে বীজোজন বিক্ৰিয়া পালে এতিয়া বীযোজন বিক্ৰিয়াত কি হ'ব ইয়াত মাত্ৰ এটা বিক্ৰীয়ক পদাৰ্থ থাকিব আরম্ভিতে আর এইটো ভাঙি যাব ভাঙি গিয়ে পিনে এটাতক বেছি সরল বিক্রিয়াজাত পদার্থ সৃষ্টি হব ইয়ার এটা আমি উদাহরণ লোক চিত্রত তোমালকে মাত্র এটা বিক্ৰিয়ক পদার্থ দেখিছে আর হৈছে আমার কেলসিয়াম কার্বনেট সি এ সি যেতিয়া তাপ দিয়া হব তেতিয়া দিয়া হবেন রাসায়নিক বিক্রিয়া ঘটব আর তার ফলস্বরূপে ই দুটা সরল পদার্থলে ভাঙি গৈছে কি কি কেলসিয়াম অক্সাইড আর কার্বন অক্সাইড কেলসিয়াম অক্সাইড আর কার্বন অক্সাইড হল তেতিয়াহ'লে বুজি পাইছা বিযোজন বিক্ৰিয়াৰ এইটো এটা উদাহৰণ এটাৰে ষ্টাৰ্ট হ'ব এটা ভাঙি গৈ দুটা তিনিটা যি হয় হ'ব আৰু কিন্তু ষ্টাৰ্টিংটো এটাৰে হ'ব এইবাৰ আমি চাম অপহৰণ বা প্ৰতিস্থাপন বিক্ৰিয়া ইংৰাজীত ডিচপ্লেচমেণ্ট ৰিয়েকশ্যন বুলি কোৱা হয় যি বিক্ৰিয়াত এটা মৌলই আন এটা মৌলক তাৰ যৌগৰ পৰা অপহাৰিত কৰে তাকে অপহৰণ বা প্ৰতিস্থাপন বিক্ৰিয়া বোলে গতিকে এই বিক্ৰিয়াটোত কি হ'ব এটা মৌলই আন এটা মৌলক তাৰ যৌগৰ পৰা অপহাৰিত কৰে একজাম্পল এইটো লোৱা ইয়াত যে কৈছে এই এটা মৌলই সেই এটা মৌলটো আৰু আইৰণ আন এটা মৌলক তাৰ যৌগৰ পৰা আন এটা মৌলটো হৈছে কপাৰ তাৰ যোগটো হৈছে কপাৰ ছালফেট গতিকে আইৰণে কপাৰক কপাৰ ছালফেটৰ যোগৰ পৰা কপাৰ ছালফেট যোগটোৰ পৰা অপহাৰিত কৰিব তাৰমানে ছিম্পুলকৈ কপাৰৰ ঠাইত আইৰন আহি যাব তাৰ বল বেছি হ'ল আইৰণৰ বল বেছি হ'ল আমি যদি সৰু ল'ৰা বা ছোৱালী এজনীক ক'ব লাগে কথাখিনি আমি কি কওঁ আইৰণৰ বল কপাৰতকৈ বেছি যাৰ কাৰণে কপাৰক আঁতৰাই কপাৰৰ ঠাইত কোন আহি গ'ল আইৰণ আহি গ'ল আৰু তোমালোকে কেনেকৈ জানিব লাগিব এই কথাখিনি যে কপ কপাৰ ধাতুতকৈ আইৰণ ধাতুটো বেছি সক্ৰিয় যাৰ কাৰণে এই যে কপাৰ ছালফেট আছে তাত কপাৰৰ ঠাইত আইৰণ আহি যাব পাৰিছে আৰু ফলস্বৰূপে আমি আইৰণ ছালফেট পাইছোঁ এফ ইএছঅ' ফ'ৰ হয়নে তেনেহ'লে এইটো হৈছে আমাৰ অপহৰণ বা প্ৰতিস্থাপন বিক্ৰিয়াৰ এটা উদাহৰণ অকল এইটোৱেই যে প্ৰতিস্থাপন বিক্ৰিয়াৰ উদাহৰণ তেনেকুৱা নহয় অজস্ৰ এনেকুৱা বিক্ৰিয়া পাবা কিন্তু তোমালোকে মেইন বেচিক কথাখিনিত গুৰুত্ব দিবা কি কথা যে এটা মৌলই আন এটা মৌলক তাৰ যৌগৰ পৰা অপহাৰিত কৰে গতিকে এইখিনি কথা যদি মনত ৰাখে এইটো ৰিয়েকশ্যন নহয় বাকী তোমাক বহুত কেইটা ৰাসায়নিক বিক্ৰিয়া দিয়া থাকিলেও তাৰ মাজত কোনটো কোনটো ৰাসায়নিক বিক্ৰিয়া অপহৰণ বিক্ৰিয়াৰ উদাহৰণ তোমালোকে নিশ্চয় উলিয়াব পাৰিবা এতিয়া আমি চাম ডি অপহৰণ বিক্ৰিয়া ডাবল ডিছপ্লেচমেণ্ট ৰিয়েকশ্যন ডি অপহৰণ এই যে অপহৰণ হোৱা কামটো এইটো দুবাৰ হৈছে দুবাৰ ঘটিব যি বিক্ৰিয়াত বিক্ৰিয়ক পদাৰ্থ দুটাৰ মাজত আয়নৰ বিনিময় ঘটে তাকে ডি অপহৰণ বিক্ৰিয়া বোলা হয় চোৱা মই অকণমান জুম কৰি লৈছোঁ এইটো হৈছে ছ'ডিয়াম ছালফেট বেৰিয়াম ক্লৰাইড এই যে বেৰিয়াম আছে বি এ তাৰ ঠাইত এনে আহি যাব ছ'ডিয়াম আহি যাব হা কি ক'লোঁ বেৰিয়ামৰ ঠাইত ছ'ডিয়াম আহিব এবাৰ অপহৰণ হ'লনে ইয়াতে আৰু ছ'ডিয়ামৰ ঠাইত বেৰিয়াম আহি যাব তে ইয়াতে এবাৰ অপহৰণ হ'ল ইয়াতে এবাৰ অপহৰণ হ'ল মুঠতে কেইবাৰ অপহৰণ হ'ল দুবাৰ গতিকে দি অপহৰণ বিক্ৰিয়া ঠিক আছে চোৱা ইয়াতে চোৱা হয়নে আমাৰ আছিল কি আমাৰ আছিল ছ'ডিয়াম ছালফেট কিন্তু আমি পালোঁ বেৰিয়াম ছালফেট আৰু আছিল কি বেৰিয়াম ক্লৰাইড কিন্তু বিক্ৰিয়াৰ পিছত আমি কি পালোঁ ছ'ডিয়াম ক্লৰাইড হ'ল এবাৰ আকৌ ডেফিনেশ্যনটো ঘূৰি আহি চাই লোৱা যি বিক্ৰিয়াত বিক্ৰিয়ক পদাৰ্থ দুটাৰ মাজত আয়নৰ বিনিময় ঘটে তাকে দি অপহৰণ বিক্ৰিয়াবলৈ এই দুটা আছিল আমাৰ বিক্ৰিয়ক পদাৰ্থ বিক্ৰিয়াত অংশগ্ৰহণ কৰিছে ইহঁতৰ মাজত আয়নৰ বিনিময় ঘটিছে এই কেইটায়নটো ছডিয়াম আয়ন বা কেইটায়নটো ইয়াত এই এইটোত আহি গৈছে আৰু এই কেইটায়নটো ইয়াত আহি গৈছে ছডিয়ামৰ ঠাইত গতিকে আয়নৰ বিনিময় হৈছে এক্সেইঞ্জ হৈছে মই আশা কৰিছোঁ তোমালোকে কথাখিনি বুজি পাইছা তোমালোকক আটাইলৈকে ধন্যবাদ জনাই আজিৰ ভিডিঅ' ইয়াতে সামৰিছোঁ